হ্যালো এভরিওয়ান, গুড মর্নিং। আজির মো ভিডিওটো দেহার মুখখন দেখুৱাই আৰম্ভ কৰিছোঁ আৰু আপোনালোকে সকলোৱে মৰম দিব। এয়া দেহা উঠিলে, উঠাৰ পিছত তাৰ জলপান তাক খোৱালোঁ। খোৱাই বোৱাই অকণমান কাম আছে, ইয়াক এতিয়া খেদিব দিম। কামখিনি মই কৰি ল'ব লাগিব। আৰু ৰাতিপুৱাই ৰ'দটো ওলাইছে, দেখিয়ে কিবা লাগি গৈছে। ভাত পানীটো একো খাব মন নোযোৱা নিচিনাই লাগে। তাকে গৰমত, গৰম গৰম বুলি ক'লেতো নহ'ব, কিবা এটাতো বনাই খাবই লাগিব, উপায় নাই আৰু। আৰু এইফালে এতিয়া দেহাই অকণমান খেলক, মোৰ কেইটামান কাম আছে, কামকেইটা কৰি লওঁ। আৰু আপোনালোকে চাই থাকিব ভিডিঅ'টো। আৰু এইফালে বেপাৰী এজন গৈছিলে, তেখেতৰ পৰা মাছ লোৱা হৈছিলে। এফালে এয়া মাছৰ কণী, আৰু এইফালে সৰু অকণমানি এজনী কুহি মাছ আৰু এজনী ৰৌ মাছ লোৱা হৈছে। তাকেই বনাওঁ আৰু, বনাবলৈ আৰম্ভ কৰি দিওঁ আৰু। এফালে কুহি মাছ লোৱা হৈছিলে। কুহি মাছ খাই মই ভাল নাপাওঁ। কুহি মানে সৰু এজনী লৈছিলে আৰু ৰৌ মাছ এজনী লৈছিলে, দুজনী লৈছিলে। সৰু মাছ বেছি ডাঙৰ নহয়। আৰু এতিয়া তাকে বনাওঁ। কুহি মাছত বহুত কাইণ্ড হয়, আপোনালোকে কোনে কুহি মাছ খাই ভাল পায় জনাবচোন। মই কিন্তু একেবাৰে বেয়া পাওঁ। এতিয়া বনাম, তাকে চাই থাকিব আপোনালোকে। আৰু এইফালে পাকঘৰত মই ভাতৰ যোগাৰ কৰিছোঁ আৰু মাজতে দেহাক চায়ো থাকিব লাগে ন। আৰু এইফালে দেখিছে পাপেকে খেলাই আছে ফুটবলটো, সি বহুত ভাল পায়, সি ফুটবলটো লৈ থাকে অনবৰত। আৰু এইফালে এতিয়া বাপেকে অকণমান খেলাই পেলাইনি দেখুৱাইছে, আৰু সেয়া মই কেমেৰা কৰা দেখি মোলৈ চাইছে, মানে ভিডিঅ' কৰা দেখি মোলৈ চাইছে কেমেৰাটোলৈ। আৰু এই হাঁহি দিয়ে সি, তাক মানে আহি আকৌ মোৰ মুখখনো সি দেখি থাকিবলৈ পাব লাগে, নহ'লে সি কান্দি থাকে। আৰু এয়া বাপেকে এতিয়া খেলাই আছে, আৰু মই আকৌ পাকঘৰলৈ যাব লাগিব। কি কৰি আছানো তুমি? এয়া মনু কি কৰি আছা? আৰু এইফালে দেহাক বাপেকে খেলাই আছে, আৰু এয়া মই পাকঘৰত দেখিছে, এয়া মাছ ফ্ৰাই কৰিবলৈ লৈছোঁ। আৰু সম্পূৰ্ণ ভালকৈ দেখুৱাব নোৱাৰোঁ আৰু, আপোনালোকেতো বুজিব পাৰিছে, যাৰ ঘৰত সৰু ল'ৰা ছোৱালী থাকে বা এতিয়া আছে তেওঁলোকে সকলোৱে জানিব কিমান মানে অকণমান বিজি হৈ থাকিবলগীয়া হয় সেইকাৰণে। আৰু এইফালে মাছখিনি ধুনীয়াকৈ মই ফ্ৰাই কৰি লওঁ। ফ্ৰাই কৰাৰ পিছতে দেউতা আহিছিলে, দেউতাই তুৰৈ আনিছিলে, গতিকে ভাবিছোঁ আজি তুৰৈৰ সৈতেই মাছৰ চব্জিটো বনাওঁ বুলি। আৰু ঘৰৰ মানে জহা তুৰৈ হয়, খাবলৈ বহুতেই ভাল লাগিব। আৰু এইফালেই মই আলু কেইডোখৰমান আছে, এনেকৈ কাটি পেলাইনি প্ৰথমতে ফ্ৰাই কৰি লৈছোঁ। আলু কেইটুকুৰা এনেকৈ ফ্ৰাই কৰি ল'লে মানে সিজিবলৈ পিছত বেছি টাইম নালাগে আৰু অকণমান কালাৰ এটা আহে, ভাল লাগে আৰু। আৰু এয়া আলু কেইটুকুৰা ফ্ৰাই কৰি হৈ গৈছে আৰু। এইফালে মই কাঢ়ি লওঁ, কাঢ়াৰ পিছতে মই এতিয়া চব্জিখিনি বনাবলৈ ৰেডি কৰি দিম আৰু। আৰু এইফালে মাছ আৰু আলু ফ্ৰাই কৰা হৈ গ'ল। হৈ যোৱাৰ পিছত মই সেই কেৰাহীখনতে, একেখন কেৰাহীতে এনেকৈ পিঁয়াজ দিলোঁ, আদা নহৰু দিলোঁ, আদা নহৰু দি মছলা পাতি এইবিলাক কিবাকিবি দিলোঁ। আৰু দিয়াৰ পিছত এতিয়া মই সেইখিনি তুৰৈখিনি ভাজি লওঁ অকণমান। ভাজি পেলাইনি পিছত গৰম পানী দি আৰু মাছ দি দিম আৰু, চব্জি হৈ যাব ৰেডি। তুৰৈখিনি অলপ সময় ভাজিলোঁ, ভাজি লোৱাৰ পিছতে এয়া পানী দি দিছোঁ। পানী দিয়াৰ পিছতে এতিয়া অকণমান ঢাকোন লগাই দিম, তাৰপিছত উতল আহিলে মানে মাছ আৰু আলুখিনি দি দিম আৰু। তাৰপিছত চব্জি বনি একদম কমপ্লিট হৈ যাব ৰেডি। মাছ আৰু তুৰৈ চব্জি হৈ গ'ল আৰু, বাকী যিকণ মাছৰ মাথা আছিলে ন, মাছৰ মাথাকণ ভাবিলোঁ কি ভাজি পেলাওঁ বুলি। এতিয়া তাতে বিলাহীৰ সৈতে মাছৰ মাথাৰ কেইটুকুৰা ভাজিছোঁ। এনেকৈ বিলাহী দিলোঁ, পিঁয়াজ, আদা, নহৰু দি মাছৰ মাথা চব্জিনো কোনে বনাব নাজানে, সেইকাৰণে মই দেখুৱা নাই আৰু। আৰু এয়া বনাই এইখিনিও অলৰেডি
হয়ে গেছে আৰু আৰু এফালে দেখালে অকণমান অমিতা বইল করছো, তার মানে পায়খানা অলপমান কঠিন হয়েছে সেই কারণে। আর এফালে আমার তুই আর মাছের আঞ্জা বনি রেডি, আর ফালে আমার ভাত অলরেডি এটা এয়া বাহিলো, এয়া বিলাহী আর মাছের মাথার সঙ্গে এখন সবজি, তুরই আলু আর মাছের এখন সবজি, আর এফালে নেমু লৈছো। এটা ভাতকিটা খাই লো দেই, আপনাদের চাই থাকিব। এফালে আহা, ভাত পানি খোৱা বোৱা হৈ গ'ল। অলপ সময়ৰ পিছতে আহিলে মাহীয়েক, আৰু মাহীয়েকে তালে এযোৰ কাপোৰ লৈ আনিছিলে, সেই কাপোৰযোৰকে পিন্ধাই তাহাঁতি চাইছে। দুইজনী মাহীয়েকে আহিছিলে কিন্তু ভিডিঅ'হে কৰা নহ'লে। আৰু এফালে এয়া দেখিছেনে কেনেকুৱা লাগিছে আপোনালোকে জনাব, তাৰ কেইখনমান ফটো এনেকৈ তুলি ৰাখিলোঁ। আৰু আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ, পুনৰ এটা নতুন ভিডিঅ' লৈ আকৌ আপোনালোকৰ মাজত আহি আছোঁ। আৰু যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব। বাই বাই।